everyone, moi Anamika. Punorbar notun eta video r hoite mor channel bikriti bhole apnal sokoluke welcome janaisu. Ajir video t moi apnalokor logot share korim eta bottle art ekebari easy aru simple hoy. Aha koru apnalokor bhal lagibo. Jodi bhal lage video t like eta kori dibo. Prothom barar babe jodi mor channel loi ahise mor channel to subscribe kori dibo. Kahote thoka bell icon to press kori dibo jate ahibologia sokolu video r notification apnaloke pai thake. Bolokson tene hole ajir video t start kori dio. Bottle art tur babe prathome moi loisu eta glass or khali bottle square shape or bottle loisu aru olopman glass colors loisu apart scale loisu aru black color color pencil edal loisu mor black color color pencil dal hekhoi koisile he karone moi black color pencil edal loilalo etia moi scale patre bottle tur measurement loisu mor bottle tur length tu ase 18 cm hisabot moi 2.5 cm ke eta ta block banailo moi brick shape art korim bottle tu edore moi edal edal line tani loisu horizontal line kedal hoi gol etia moi vertical line kedal akilo edore moi gutei bottle tu color pencil lalere line tanilom প্রথমে এডরে পেন্সিলারে যদি ব্রিক প্যাটার্নটো ড্র করি লয় তেতিয়া একদম পারফেক্ট হবো প্যাটার্নটো একা বেকা নহয় ব্রিক প্যাটার্নটো রেডি হয়ে গেছে এতিয়া মই ইয়াতে কালার এপ্লাই করিম আপোনালোকে ইয়াতে এনেদৰে ডাইৰেক্ট বটলৰ পৰা কালৰখিনি এপ্লাই কৰিব পাৰে নহলে ব্ৰাছৰ সহায়তো কৰিব পাৰে মইটো ডাইৰেক্ট কৰিছো গুটেই বটলটো মই ডিফৰেন্ট ডিফৰেন্ট কালৰেদি কালৰফুল কৰি দিম আপোনালোকে ইচ্ছা কৰিলে খালি এটা কালৰ দিও কৰিব পাৰে নহলে দুটা কালৰ মিক্স কৰিও কৰিব পাৰে যেনেদৰে আপোনালোকে ভাল পায় তেনেদৰে কৰিব পাৰে এতিয়া মই লৈছো এডাল ব্ল্যাক কালার গ্লাস লাইনার এই লাইনারডাল গ্লাস কালার খিনি প্যাকেটৰ লগতে আহিছিলে আৰু আগতে টানি থোৱা লাইন খিনিৰ ওপৰতে মই এদৰে লাইন টানি লৈছো একেটা প্রসেস ফলো কৰি গুটেই বটলটোতে মই কালৰ কৰি ললো আৰু বটলটোৰ ওপৰ অংশখিনিটো মই কৰি ললো বটলটোৰ ওপৰ অংশখিনিটো আপোনালোকে ব্ৰিক শেপত বনাই কালৰ কৰি দিলে হল বটলটোৰ শেপটো জেনেকুৱা হয় তেনেকুৱা শেপতে কৰি লিলে হৈ গল ইসমান বটলৰ ওপৰ অংশখিনি শেপটো অলপ বেলেগ থাকে আপোনালোকৰ বটলটো জেনেকুৱা শেপ হয় তেনেকুৱা শেপত কৰিলে হল ওপৰ অংশখিনি কালৰখিনি অলপ টাইম হুকাবৰ কাৰণে ৰাখি দিব লাগিব এতিয়া মই লৈছো এনেকা টাইপৰ অলপমান ৰছি আৰু বটলৰ মুখটোত মই গ্লুৰে ৰছিডাল লগাই দিম এনেদৰে মেৰিয়াই মেৰিয়াই বটলৰ মুখটোত লগাই দিম আপোনালোকে বস্তা ৰছিও লগাব পাৰে বা যিকোনো টাইপৰ ৰছি লগাব পাৰে বস্তা ৰছিও খুব ধুনীয়া লাগে এইদৰে ৰছিডাল লগাই ললো আৰু এইটো হৈছে বটলটোৰ ফাইনেল লুক
এইদৰে লাইটস লগাই দিয়াৰ পিছত ৰাতি বহুত বেছি ধুনীয়া লাগে, গোটেই কালাৰ্ছবিলাক খুব ধুনীয়াকৈ ফুটি উঠে, গোটেই ৰুমটো কালাৰফুল হৈ পৰে। আপোনালোকেও ট্ৰাই কৰিব পাৰে। আজিৰ ভিডিঅ'টো চাই ভাল লাগিলে। যদি ভাল লাগিলে ভিডিঅ'টোত লাইক এটা কৰি দিব আৰু মোক কমেণ্ট কৰি জনাব যে আপোনালোকৰ কেনেকুৱা লাগিলে। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থৈ যাব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।